সকলোকে স্বাগতম জানাইছো গীতালি চলিহাৰ নতুন চেনেল মাই লাইফ মাই ৱেৰ এটি নতুন ভিডিঅ'লৈ। আৰু যিহেতু এইকেইদিন খুবেই গৰম পৰিছে, সেয়েহে ভাবিলোঁ এটি মিঠা ঠাণ্ডা ৰেচিপি আপোনালোকলৈ আগবঢ়াওঁ। তেন্তে চাই থাকক আজিৰ ৰেচিপিটো, আৰু কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব কমেণ্ট কৰি। আৰু যিসকল নতুন হৈ আছে চাই আছে মোৰ চেনেলটো, প্লিজ এটা ছাবস্ক্ৰাইব কৰি দিব, কিনাৰতে থকা বেল আইকনটো বজাই দিব যাতে এনেধৰণৰ ভিডিঅ'বিলাক আপোনালোকে সময়মতে পাই থাকে। টেবুলত যাওঁ এতিয়া ভিডিঅ'টো। মই লৈ ল'ম এক গিলাচে দুই কাপ ফুল ক্ৰীম গাখীৰ, দুই কাপ মই ফুল ক্ৰীম গাখীৰ লৈ লৈছোঁ। আপোনালোকে যিকোনো গাখীৰ ল'ব পাৰে, পেকেট গাখীৰ ল'ব পাৰে বা গৰু গাখীৰ ল'ব পাৰে, কিন্তু পাউডাৰ গাখীৰ নল'ব, অকণমান দিগদাৰ হ'ব। আৰু এইখিনি মই ল' ফ্লেমত লৰাই লৰাই উতলাই থাকিম ডাঠ হোৱালৈকে। গাখীৰখিনি মই ল' মিডিয়াম ফ্লেমত উতলিবলৈ দি দিছোঁ। আৰু আপোনালোকে যিকোনো ব্ৰেণ্ডৰ কাষ্টাৰ্ড পাউডাৰ ল'ব পাৰে, মই এইটো ব্লজমৰ কাষ্টাৰ্ড পাউডাৰ লৈছোঁ। আৰু দুচামুচ মই কাষ্টাৰ্ড পাউডাৰ এই পাউলটোত উলিয়াই ল'ম। মই ডাঙৰ চামুচেৰে দুই চামুচ কাষ্টাৰ্ড পাউডাৰ ইয়াত দি দিছোঁ। আৰু অকণমান মই গৰম কুহুমীয়া গাখীৰ দি দিছোঁ। গৰম কুহুমীয়া গাখীৰ দি পেলাই এইখিনি লাহে লাহে পেষ্ট বনাই ল'ব যাতে লাম্পচ নপৰে। মিহি এটা পেষ্ট বনাই ল'ব লাগে, এনেদৰে চাব যাতে অকণো লাম্পচ নপৰে ইয়াত। আৰু এইখিনি মই এতিয়া এক্সট্ৰাকৈ থৈ দিম, তেতিয়ালৈকে মই গাখীৰখিনি ভালদৰে উতল অহালৈকে বইল কৰি ল'ম। আৰু গাখীৰখিনি আপোনালোকে এনেদৰে অলপ অলপকৈ লৰাই থাকিব যাতে গাখীৰখিনি ডাঠ হৈ যায়। জুইটো ল' মিডিয়াম ফ্লেমতে ৰাখিব, আৰু যিহেতু গৰম বহুত পৰিছে, ঠাণ্ডা ঠাণ্ডা এই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। মোৰো ফেভৰেট হয়, আমাৰ ঘৰৰ সকলোৰে ফেভৰেট হয়, গলুৰ বিশেষকৈ ফেভৰেট হয়। আৰু আপোনালোকে ঘৰত এবাৰ এবাৰ ট্ৰাই কৰি চাব, যিসকলে জানেতো জানেই বাৰু, যিসকলে নেজানে এবাৰ এবাৰ ট্ৰাই কৰিব পাৰিব মোৰ ৰেচিপিটো চাই পেলাই, তেনেই সহজ। আৰু যিহেতু এইখিনি গাখীৰখিনি এতিয়া প্ৰায় ডাঠ হৈ আহিছে, এতিয়া আমি ইয়াত দিম চেনি। এইখন চামুচেৰে মই চাৰে চাৰি চামুচ চেনি লৈ লৈছোঁ। আৰু এতিয়া এই চেনিখিনি গাখীৰখিনিৰ লগত দি আকৌ অকণমান চেনিখিনি গুলি যোৱালৈকে লৰাই থাকিম। যাতে চেনিখিনি সম্পূৰ্ণ মিলি যায় ইয়াত। এনে চেনিখিনি প্ৰায় গলিছে আৰু গলিবলৈ আৰম্ভ কৰিছে। আৰু সম্পূৰ্ণ গলি যোৱাৰ পাছত আমি ইয়াত কাষ্টাৰ্ড পাউডাৰখিনি যে মিলাই থৈছিলোঁ গাখীৰত, সেইখিনি লাহেকৈ ঢালি দিম। আৰু ঢলাৰ আগতে পিছে আপোনালোকে আকৌ এবাৰ চামুচখনে গুলি ল'ব, নহ'লে কাষ্টাৰ্ড পাউডাৰ যিহেতু তলত ডাঠ হৈ যায়। আৰু গোটেই প্ৰচেছটো কমটি জুইতে কৰিব লাগে। দেখিছেনে চেনিখিনি সম্পূৰ্ণ গলি গৈছে। আৰু এতিয়া মই লাহেকৈ ইয়াত কাষ্টাৰ্ড পাউডাৰখিনি বাকি দিম। কাষ্টাৰ্ড পাউডাৰখিনি দেখিছেনে এইখিনি ডাঠ হৈ গ'ল। এতিয়া মই এইখিনি আকৌ এবাৰ ফেটি লৈছোঁ ধুনীয়াকৈ যাতে লাম্পচ পৰি নাযায়। আৰু এইখিনি এতিয়া মই গাখীৰখিনি লাহেকৈ ঢালি দিম। আৰু এতিয়া মই লাহেকৈ কাষ্টাৰ্ড পাউডাৰখিনি ইয়াত বাকি দিছোঁ গোটেইখিনি। আৰু লাহে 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 এইখিনি লৰাই থাকিম। কাষ্টাৰ্ড পাউডাৰখিনি ঢালি দিয়াৰ একদম তৎক্ষণাতে আপোনালোকে লাহে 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 লৰাই থাকিব, কিয়নো এইখিনি অতি সোনকালে ডাঠ হ'বলৈ আৰম্ভ কৰি দিয়ে। দেখিছেনে প্ৰায় গাঢ়া হৈয়ে গ'ল। আৰু বেছি ইয়াক বেছি দেৰি থ'ব নালাগে, নহ'লে লাম্পচ পৰি যাব। আৰু এতিয়া মই জুইটো বন্ধ কৰি দিম।
ইফালে মই এটা এনেদৰে বাউল লৈ লৈছোঁ আৰু তাত বাকি দিম কাস্টাৰ্ড মিক্সিংখিনি আৰু এইখিনি মই প্ৰায় 4 ঘণ্টাৰ কাৰণে চিল কৰি পেলাই ফ্ৰিজত থৈ দিম আৰু এতিয়া আপোনালোকে ড্ৰাই ফ্ৰুটছ দিব পাৰে নহলে খোৱাৰ আগে আগেও দিব পাৰে ড্ৰাই ফ্ৰুটছ বুলি ক'লে মোৰ ওচৰত বৰ্তমান কিচমিচে এভেইলেবল আছিলে চ' মই এতিয়া কিচমিচে দিছোঁ আপোনালোকে সব ড্ৰাই ফ্ৰুটছ দিব পাৰে বা ফ্ৰেছ ফ্ৰুটছটো দিব পাৰে কল আপেল আম বতৰৰ ফল সকলোৱে দিব পাৰে আৰু এইখিনি এতিয়া মই প্ৰায় 4-5 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম আৰু কাষ্টাৰ্ডত ইলাচি দিয়াৰ কোনো প্ৰয়োজনেই নহয় কিয়নো কাষ্টাৰ্ডৰ এটা সুকীয়া গোন্ধ থাকে এইখিনি এতিয়া ফ্ৰিজত থৈ দিওঁ তো মই এনেদৰে এখন চিলভাৰ ফইলেৰে ৰেপ কৰি সম্পূৰ্ণ বতাহ সোমাব নোৱাৰাকৈ ৰাখি ফ্ৰিজত থৈ দিম মই ফ্ৰিজাৰত থোৱা নাই আৰু সদায় ফ্ৰিজত থ'ব আপোনালোকে য'ত ফ্ৰিজাৰ হয় য'ত আপোনাৰ বৰফটো হয় তাত থ'ব নালাগে আৰু এনেদৰে মই প্ৰায় 4 ঘণ্টাৰ কাৰণে থৈ দিম ফ্ৰিজত থৈ দিয়া এইখিনি মই এতিয়া উলিয়াই আনিলোঁ আৰু এইখিনি এনেকৈ আঁতৰাই দিয়াৰ পাছত এইখিনি এনেকুৱা হৈ গ'ল সম্পূৰ্ণ ঠাণ্ডা হৈ গৈছে অকণমান লৰাই দিছোঁ দেখিছেনে বৰ ধুনীয়া ক্ৰিমি হৈ গৈছে আৰু এতিয়া মই এটা বাউলত ছাৰ্ভ কৰিম মই খুব সাধাৰণভাৱে বনাইছোঁ যাতে আপোনালোকে সহজতে ঘৰত থকা ইনগ্ৰিডিয়েণ্টছে খাব পাৰে বনাই পেলাই আৰু ইয়াত আপোনালোকে ইচ্ছা কৰিলে বেলেগ ড্ৰাই ফ্ৰুটছো দিব পাৰে মই মোৰ ওচৰত আজি মাত্ৰ কিচমিচে আছিলে চ' মই এইখিনি দিয়ে বনালোঁ যদি আজি ৰেচিপিটো আপোনালোকৰ ভাল লাগে এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু জয়কল নতুন ভিডিঅ' চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহোঁ গৰম দিনত খাব পৰাকৈ এটা ঠাণ্ডা ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ থেংক ইউ বাই বাই